नमस्कार এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও বিগ ব্রেকিং নিউজ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰ সমূহ নিতো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্ত জনাইছো সন্ধিয়াৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰ মুৰত গুলিয়াই আত্মহত্যা এজন গৃহৰক্ষী জোৱানৰ মৰিগাঁৱত প্ৰশিক্ষণপ্ৰাপ্ত গৃহৰক্ষী জোৱান ৰন্তু মেধিৰ মুৰত গুলিয়াই আত্মহত্যা কৰ্তব্যৰ বাবে বিগত পাঁচ মাহৰ পৰা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত নিৰাপত্তাৰ দায়িত্ব আছিল আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ চৌহদৰ বেৰেকত আছিল ৰন্তু মেধি সহ অন্য কেইবাজনো জোৱান তিনি নত তিনি ৰাইফলেৰে মুৰত গুলিয়াই আত্মহত্যা গৃহৰক্ষী জোৱানজনৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ পহৰাৰ দায়িত্বত নিয়োজিত আছিল ৰন্তু মেধি আত্মহত্যাৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই পৰৱৰ্তী খবৰটো হৈছে বঙাইগাঁও বৰপেটা আৰু মৰিগাঁৱৰ পিছত এইবাৰ গোৱালপাৰাত আৰক্ষীৰ জালত মছজিদৰ ইমাম ৰূপী জেহাদি এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ বঙাইগাঁও বৰপেটা আৰু মৰিগাঁৱৰ পিছত এইবাৰ গোৱালপাৰাত জেহাদি আৰক্ষীৰ জালত গোৱালপাৰাৰ মৰনৈ থানাৰ অন্তৰ্গত কুদালদুৱা ডকাই দলৰ পৰা আব্দুল সুবাহান আৰু মাতিয়া থানাৰ অন্তৰ্গত গোপালপুৰ তিলাপাৰাৰ পৰা জালালুদ্দিন শেখক আৰক্ষীয়ে প্ৰথমে সোধা পোছা কৰিবৰ বাবে আটক কৰে আৰু জেৰাৰ অন্তত নিশা দুয়োকে গ্ৰেপ্তাৰ কৰে গোৱালপাৰা আৰক্ষীয়ে পৰৱৰ্তী খবৰটো হৈছে শিলচৰত পৰীক্ষাত বিসংগতি পৰীক্ষাত নিয়ম ভংগৰ অভিযোগত অধ্যক্ষক গ্ৰেপ্তাৰ কৰা হৈছে কটকটীয়া নিৰাপত্তাৰ মাজেৰে অনুষ্ঠিত হৈছে চতুৰ্থ বৰ্গৰ পৰীক্ষা কিন্তু কটকটীয়া নিৰাপত্তাৰ মাজতে চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ প্ৰটকল বংগ অভিযোগত শিলচৰত গ্ৰেপ্তাৰ কৰা হৈছে এজন কলেজৰ অধ্যক্ষক কাছাৰ জিলা উপায়ুক্তৰ তৰা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে শিলচৰৰ কাছাৰ কলেজৰ অধ্যক্ষ সিদ্ধাৰ্থ শংকৰ নাথক এজনক কলেজৰ পৰা গ্ৰেপ্তাৰ কৰি শিলচৰ সদৰ থানাত আৰক্ষীয়ে জেৰা চলাই আছে বুলি জানিব পৰা গৈছে কাছাৰ কলেজৰ পৰীক্ষা কেন্দ্ৰত চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ প্ৰটকল বংগ হৈছে বুলি তথ্য লাভৰ পাছত জিলা উপায়ুক্ত ৰোহন কুমাৰ জায়ে আৰক্ষীক গোচৰ ৰুজু কৰে আৰক্ষীয়ে লগে লগে অধ্যক্ষগৰাকীক গ্ৰেপ্তাৰ কৰে জানিব পৰা মতে পৰীক্ষা থকাৰ পিছতো পুৱা আঠ বজালৈকে খোলা নাছিল কলেজৰ গেট আনহাতে কোনো কৰ্মচাৰীৰ সৈতে যোগাযোগ কৰা নাছিল অধ্যক্ষ সিদ্ধাৰ্থ শংকৰ নাথে পৰৱৰ্তী খবৰটো হৈছে কাৰ জেপত সোমাইছে বন সুৰক্ষাৰ বাবে আবণ্টিত সত্তৰ কোটি টকা এই মুহূৰ্তত জনাইছো পুনৰবাৰ এক ডাঙৰ কেলেংকাৰী সংগঠিত হোৱাৰ খবৰ ৰাজ্যৰ বন বিভাগত পুনৰবাৰ ব্যাগুম কেলেংকাৰী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক অসম বন বিভাগক দুৰ্নীতিমুক্ত কৰিবলৈ আহ্বান জনাই কাজিৰঙাত এক সংবাদমেল যোগে আৰ টি আই কৰ্মী দিলীপ নাথে উন্মোচন কৰিছে এক কেলেংকাৰী তথ্য আৰ টি আইৰ যোগেদি লাভ কৰা এই তথ্য সংবাদ মাধ্যমৰ সন্মুখত প্ৰদৰ্শন কৰি নাথে কৈছে যে অসম বন বিভাগৰ পৱন কুমাৰ নামৰ এগৰাকী চৰকাৰী বিষয়াই বিভিন্ন আঁচনিৰ নামত আবণ্টিত ধন আত্মসাত কৰিছে আৰ টি আই কৰ্মীগৰাকীয়ে কাজিৰঙাৰ কখৰা চাৰিআলিত আয়োজন কৰা সংবাদ মেল যোগে কৈছে যে কিছুদিন ধৰি ফ্ৰান্সৰ পৰা আবণ্টিত ধনেৰে অসমত চলি থকা আছাম প্ৰজেক্ট ফৰেষ্ট বায়'ডাইভাৰ্চিটি কনচাৰ্ভেশ্যন ছ'চাইটি নামৰ প্ৰকল্পটোৰ দ্বাৰা পৱন কুমাৰ নামৰ এগৰাকী চৰকাৰী বিষয়াই আত্মসাত কৰিছে বৃহৎ পৰিমাণৰ ধন আৰু ফ্ৰান্সৰ পৰা ধন আবণ্টিত এই প্ৰকল্পটোৰ দ্বাৰা অসমৰ বনজ সম্পদ সুৰক্ষিতকৰণৰ কাম কৰিব লাগে যদিও এই ধনৰ বহু কোটি টকা এইগৰাকী আই এফ এছ বিষয়া পৱন কুমাৰৰ পকেটতে সোমাইছে আৰ টি আই কৰ্মীগৰাকীয়ে উন্মোচন কৰা তথ্য অনুসৰি বন সুৰক্ষাৰ বাবে ব্যৱহৃত হ'বলগীয়া 13 লাখ টকীয়া বেটাৰী চালিত গাড়ী 28 লাখ টকাত ক্ৰয় কৰা দেখুৱাইছে এইগৰাকী বিষয়াই ইয়াৰ সমান্তৰালকৈ 11 লাখ টকীয়া ট্ৰেক্টৰ ক্ৰয় কৰা দেখুৱাইছে 22 লাখ টকাত কেৱল যান বাহন ক্ৰয় কৰাৰ নামতে এই আছাম প্ৰজেক্ট ফৰেষ্ট বায়'ডাইভাৰ্চিটি কনচাৰ্ভেশ্যন ছ'চাইটি প্ৰকল্পৰ নামত প্ৰায় 70 কোটি টকাৰ কেলেংকাৰী সংঘটিত হৈছে উল্লেখযোগ্য যে প্ৰকল্পটোৰ সঞ্চালক পদত অধিষ্ঠিত এই পৱন কুমাৰৰ নেতৃত্বতে ঠিকাদাৰী ছিষ্টেম আৰম্ভ হৈছে অসম বন বিভাগত এতিয়া প্ৰশ্ন হৈছে ৰাজ্যখনত সংঘটিত হোৱা দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীল হ'ব বুলি ঘোষণা কৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে এই 70 কোটি টকীয়া কেলেংকাৰীৰ ক্ষেত্ৰত কি পদক্ষেপ হাতত ল'ব সেয়াও সময়তহে লক্ষণীয় হ'ব
আন এটা খবৰ হৈছে সামাজিক মাধ্যমত বিজেপিৰ নতুন কেম্পেইন দেহ কি বদলি সোচ। নেহেৰু, ইন্দিৰা গান্ধী আৰু মনমোহন সিঙৰ সৈতে কৰিছে মোদীৰ তুলনা। এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ। বিগত সময়ছোৱাত সামাজিক মাধ্যমত কংগ্ৰেছতকৈ বহুগুণে আগবাঢ়িবলৈ সক্ষম হৈছে বিজেপি। প্ৰতিবাৰেই নিৰ্বাচনৰ সময়ত বিজেপিয়ে সামাজিক মাধ্যমত কংগ্ৰেছক চেৰ পেলোৱা দেখিবলৈ পোৱা গৈছে। 2024ত লোকসভা নিৰ্বাচনলৈ মাজত ডেৰ বছৰতকৈ অধিক কাল থকাৰ সময়তে বিজেপিয়ে আৰম্ভ কৰিছে এক নতুন কৌশল। কংগ্ৰেছৰ তিনিগৰাকী প্ৰধানমন্ত্ৰীৰ সৈতে মোদীক তুলনাৰে বিজেপিয়ে সামাজিক মাধ্যমত আৰম্ভ কৰিছে এক নতুন কেম্পেইন, যাৰ নাম দিয়া হৈছে দেহ কি বদলি সোচ। প্ৰয়াত প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে 1963 চনৰ স্বাধীনতা দিৱসত 62ৰ চীন ভাৰত যুদ্ধত শ্বহীদ হোৱা ভাৰতীয় সেনাৰ জোৱানসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা নাছিল। কিন্তু নৰেন্দ্ৰ মোদীয়ে 2020 চনৰ স্বাধীনতা দিৱসত লাডাখত চীনা সেনাৰ সৈতে হোৱা যুদ্ধত নিহত হোৱা ভাৰতীয় সেনাৰ জোৱানসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপনেৰে ভাষণ আৰম্ভ কৰিছিল। বিজেপিয়ে এই বিষয়টোক সামাজিক মাধ্যমত উত্থাপন কৰিছে। কংগ্ৰেছৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত ইন্দিৰা গান্ধীয়ে 1975 চনত জৰুৰীকালীন অৱস্থাৰ কথা ঘোষণা কৰি দেশত গণতন্ত্ৰৰ হত্যা কৰিছিল বুলি বিজেপিয়ে সামাজিক মাধ্যমত প্ৰচাৰ চলোৱাৰ লগতে জৰুৰীকালীন অৱস্থাত দেশৰ জনগণ আৰু সংবাদ মাধ্যমৰ ওপৰত হোৱা নিৰ্যাতনৰ বিষয়টোও এই কেম্পেইনত অন্তৰ্ভুক্ত কৰিছে। আনহাতে প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিঙে প্ৰধানমন্ত্ৰী হিচাপে ভাষণত গান্ধী পৰিয়ালক ভাৰতৰ সকলো ভাল কামৰ কৃতিত্ব দিয়াৰ বিপৰীতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2014 চনত দিয়া ভাষণত ভাৰতৰ উন্নয়নৰ শ্ৰেয় দেশৰ আটাইকেইগৰাকী প্ৰধানমন্ত্ৰীক দিয়া বিষয়টোত তুলনা কৰা হৈছে। আজিৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ সন্মুখতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক লৈ বাগবৰ বিধায়ক চেয়াৰমেন আলীয়ে কেইবাটাও মন্তব্য প্ৰকাশ কৰিছে। দুৰ্নীতিমুক্ত অসমৰ সপোন দেখা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সপোন কেতিয়াও পূৰণ নহ'ব বুলি উদ্বিগ্নতা প্ৰকাশ কৰিছে বিধায়ক চেয়াৰমেন আলীয়ে। উদ্বিগ্ন বিধায়ক চেয়াৰমেন আলীয়ে ক'লে, দুৰ্নীতিগ্ৰস্ত বিধায়কসকলক নিয়ন্ত্ৰণ নকৰিলে মুখ্যমন্ত্ৰীৰ সপোন পূৰণ নহ'ব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এইবাৰ সৰব হৈছে বাগবৰৰ বিধায়ক চেয়াৰমেন আলী। চেয়াৰমেন আলীয়ে কৈছে, বানত ককবকাই থকা ৰাইজক সহায়ৰ পৰিৱৰ্তে বাগবৰৰ চক্ৰ বিষয়াগৰাকীয়ে 4 দিনলৈ কৰ্তব্যত উপস্থিত নথকা আৰু বান ক্ষতিগ্ৰস্তৰ তালিকা প্ৰস্তুত কৰাৰ সময়ত অনিয়ম সংঘটিত হোৱাৰো অভিযোগ তুলিছে। শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ সন্মুখতে বিধায়ক চেয়াৰমেন আলীয়ে চক্ৰ বিষয়াৰ বিৰুদ্ধে কেইবাটাও অভিযোগ তুলিছে। লগতে আনকি ধন লৈ বান ক্ষতিগ্ৰস্তৰ তালিকা প্ৰস্তুতৰ অভিযোগ তুলি মন্ত্ৰীগৰাকীৰ হাতত মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰদান কৰিছে বিধায়ক চেয়াৰমেন আলীয়ে। পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছৰ সভাপতি কোন হ'ব। কংগ্ৰেছৰ সভাপতি পদৰ বাবে ৰাহুল গান্ধীয়ে কি কৈছে, এতিয়া দলৰ নতুন মুৰব্বী কোন হ'ব। নিৰ্বাচনৰ সময়ছোৱাত কংগ্ৰেছৰ পৰৱৰ্তী মুৰব্বী কোন হ'ব আৰু দলটো বিভ্ৰান্তিৰ অৱস্থাত আছে, সেই বিষয়ে এই মুহূৰ্তত কোনো স্পষ্ট ইংগিত নাই। দৰাচলতে যোৱা লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ পৰাজয়ৰ পিছত ৰাহুল গান্ধীয়ে নৈতিক দায়িত্ব গ্ৰহণ কৰি সভাপতি পদৰ পৰা পদত্যাগ কৰে আৰু তেতিয়াৰ পৰা ছোনিয়া গান্ধীয়ে দলটোৰ অন্তৱৰ্তীকালীন সভাপতিত্বৰ দায়িত্ব পালন কৰি আহিছে। কিন্তু এতিয়া ছোনিয়া গান্ধীকে ধৰি বেছিভাগ কংগ্ৰেছ নেতাই 2024 চনৰ লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি ৰাহুল গান্ধীয়ে সভাপতিৰ পদ গ্ৰহণ কৰিব লাগে বুলি মত পোষণ কৰিছে।